नमस्कार बंधुसकल, बहुत दिन एने धरणर भिडिओ मैं बनुवाय नाय। आजी लकडाउन तृतीय पर्याय चली आछे, चतुर्थ पर्याय आरम्भ हब। एई समयत जिसकल व्यक्ति करोनार माने विपक्षे जुज दी आछे, तेओलोकर भितरत आछे स्वास्थ्यकर्मी सकल, आरक्षी महल, साफाई कर्मी सकल आरु संबादकर्मी सकल। বিশেষকৈ সংবাদকৰ্মীসকলে দিন ৰাত একাকাৰ কৰি পৰিয়ালবৰ্গক মানে পৰা আঁতৰত থাকি, বা আৰক্ষীসকলে পৰিয়ালৰ পৰা আঁতৰত থাকি, বা স্বাস্থ্যকৰ্মীসকলে যিখিনি কাম কৰি আছে তাৰ প্ৰতি শ্ৰদ্ধা জনাই এইবাৰ আজি আশ্ৰয় নামৰ স্বেচ্ছাসেৱী সংগঠনটো কাষ চাপিছে সাংবাদিকৰ সাংবাদিকসকলক কিছু সহায় কৰিবলৈ আৰু শ্ৰদ্ধা জনাবলৈ। আশ্ৰয় নামৰ সংগঠনটো জানে নাজিৰা মহকুমাৰ এটা বৃহত্তৰ স্বেচ্ছাসেৱী সংগঠন, শৈক্ষিক, গ্ৰাম্য অৰ্থনীতি, সাংস্কৃতিক এই দিশবিলাকৰ ওপৰত বিশেষকৈ কাম কৰি আছে। আৰু আজি তেওঁলোকে সাংবাদিকসকলৰ কাষলৈ আহিছে, বলকচোন আমি আপোনালোককো লৈ যাওঁ, কিনো কৰে তেওঁলোকে সাংবাদিকসকলৰ লগত, কেনেধৰণৰ কি ব্যৱস্থা কৰিছে। মই জনাত সাংবাদিকসকলক কিছু সকাহ দিবৰ কাৰণে তেখেতসকলে চেষ্টা কৰিছে সংগঠনটোৱে, আৰু এটা প্ৰশংসনীয় প্ৰচেষ্টা। সেইকাৰণে ভাবিলোঁ যে এটা ভিডিঅ' এটা বনোৱাৰ প্ৰয়োজন আছে আৰু এইটো অসমৰ ৰাইজে জানক। আচলতে বিশেষকৈ সংবাদকৰ্মীসকলৰ প্ৰতি শ্ৰদ্ধা জনাই মই এই ভিডিঅ'টো আজি বনাইছোঁ, যিসকলে দিন ৰাত একাকাৰ কৰি আমাক দাৰৰ বাতৰি দাৰে যোগান ধৰি আহিছে, প্ৰতিটো অসমৰ প্ৰতিটো চুক কোণৰ বাতৰি যোগান ধৰি আহিছে। সেই সংবাদসেৱীসকলক সন্মান জনাই মই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আহি পালোহি এতিয়া আশ্ৰয়ৰ মুখ্য কাৰ্যালয়টো, নাজিৰাৰ বালিঘাট তিনিআলিত আছে মুখ্য কাৰ্যালয়, আৰু তাত আমি অতি কাৰ্যকৰী সভাপতি কৰ্মকৰ্তাসকলক দেখিছোঁ। আৰু ভিতৰলৈ সোমাই যাওঁ, ভিতৰত কেনেধৰণৰ আয়োজন হৈছে সেই আয়োজনখিনি চাই লওঁ। ইয়াতে এয়া হৈছে আশ্ৰয়ৰ ভিতৰ, এয়া আশ্ৰয় উদ্বোধনী অনুষ্ঠানৰ এখন বেনাৰ এতিয়াও লাগি আছে। আৰু এইখিনি সাংবাদিকসকলক দিবৰ কাৰণে সামগ্ৰী সাজু কৰা হৈছে, সামগ্ৰী সম্পূৰ্ণ সাজু কৰা হৈছে। আৰু আজিৰ অনুষ্ঠানত নাজিৰাৰ মহকুমাধিপতি সম্প্ৰীতি গোস্বামীও উপস্থিত আছিলে। মহকুমাধিপতিয়ে সময়ছোৱাত সংবাদকৰ্মীসকলৰ পূৰ্ণ সহযোগিতা কামনা কৰিলে, আৰু আমি দেখিলোঁ যে আশ্ৰয় আজি প্ৰায় 20 জনতকৈও অধিক আমাৰ সংবাদকৰ্মীক একোটাকৈ টোপোলা, খাদ্যৰ টোপোলা আগবঢ়াইছে। আৰু এয়া দেখিছোঁ আমি, খাদ্যৰ টোপোলা আগবঢ়াইছে মুখ্য তত্ত্বাৱধায়ক ময়ূৰ বৰগোহাঁই, গোপাল বৰুৱা সভাপতি, মানস সন্দিকৈ সম্পাদক। আশ্ৰয়ৰ তৰফৰ পৰা গণতন্ত্ৰ চতুৰ্থ স্তম্ভৰ সংবাদীসকলে এই বিপদৰ সময়ত ৰাইজৰ হকে, সমাজৰ হকে, দেশৰ হকে যিমানখিনি কাম কৰি আহিছে, সেই কামখিনিৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকক অকণমান সন্মান জনোৱাৰ অৰ্থে আশ্ৰয় আজি পৰিয়ালবৰ্গই তেওঁলোকক অকণমান সন্মান জ্ঞাপন কৰিছিলে। তাৰ লগতে তেওঁলোকক অকণমান সহায় কৰিবৰ বাবে আশ্ৰয়ৰ তৰফৰ পৰা সামৰ্থ্য অনুযায়ী তেওঁলোকলৈ সাহায্য এটা সামান্য টোপোলা আমি আগবঢ়াইছিলোঁ। আৰু আমি আশা ৰাখিছোঁ এইটো তেওঁলোকক কামৰ কোনো স্বীকৃতি নহয়। আমি এইটো ভাবিছোঁ যে তেওঁলোকে যিমানখিনি সমাজৰ বাবে কাম কৰিছে, আমাৰ এটা প্ৰচেষ্টা তেওঁলোকে যিমানখিনি কাম কৰিছে মাত্ৰ এই প্ৰচেষ্টা তেওঁলোকক অকণমান সন্মান জনোৱা। সাংবাদিকসকলে প্ৰকৃত হিচাপে সন্মান কৰিছে।
আজি দেশৰ যি জটিল সন্দিক্ষণ কৰোণাৰ নিচিনা মহামাৰীৰ সময়ত আজি আমি আশ্ৰয় পৰিলে তৰ্কৰ পৰা আমাৰ নাজিৰাৰ শিমলুগুৰি অন্তৰ্গত যিসকল সংবাদকৰ্মী আছে সেই সংবাদকৰ্মীসকলক অলপ সহায় অহাত আমি আগবঢ়াব বিচাৰিছিলোঁ আৰু আমি দেখিছোঁ বৰ্তমান সময়ত আমাৰ যিসকল সংবাদকৰ্মী নিজৰ জীৱনকো তুচ্ছ কৰি তেখেতলোকে যি কষ্ট ত্যাগ স্বীকাৰ কৰিছে সেই ত্যাগৰ কাৰণে আমি তেখেতলোকক ক্ষুদ্ৰতম সামৰ্থ্য অনুযায়ী আমাৰ আশ্ৰয় মুখ্য তত্বাধায়ক শ্ৰদ্ধা মহি বৰগোহাঁই ডাঙৰ যি নেতৃত্বত তেখেতলোকক সহায় আগবঢ়াইছে তাৰ বাবে আমি যে আশ্ৰয় পৰিতৰ্কৰ পৰা সকলোকে আমি আজি উপস্থিতভাৱে ধন্যবাদ জনাইছোঁ। বন্ধুসকল, নিশ্চয় আশ্ৰয় এই অনুষ্ঠানটো ভাল লাগিলে। সংবাদসেমীসকলে বহু কষ্ট কৰিছে ৰাইজক সজাগ কৰিবৰ কাৰণে, আৰু এই মুহূৰ্তত তেখেতসকলৰ কাষত আশ্ৰয়ৰ দৰে স্বেচ্ছাসেৱী সংগঠন থিয় হৈ তেখেতসকলক যি সহায়ৰ হাত আগবঢ়ালে তাৰ কাৰণে ময়ো আশ্ৰয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি সকলো এই সংবাদসেৱী স্বাস্থ্যকৰ্মী বা আৰক্ষী তেখেতসকলৰ লগত আছোঁ, সকলোকে ধন্যবাদ জনালোঁ। শেষ কৰিছোঁ মই ভিডিঅ'টো, আৰু PNB চাব, PNB ছাবস্ক্ৰাইব কৰিব। মই প্ৰণৱে আজি বিদায় লৈছোঁ।